কংগ্রেস কি বিজেপি মুখ্য কার্যালয়ত টিকট প্রত্যাশীর ভিড় বাজপেয়ী ভবনত টিকটর আশাত বন্দী নেতা সাংসদ সমাগত নির্বাচন দিল্লীলৈ যোৱাৰ আশাত বন্দী এতিয়া বিজেপির সাংসদ অথবা কার্যকর্তা যার বাবে এতিয়া বিজেপি রাজ্যিক কার্যালয়ত ভিড় বাড়িছে টিকট প্রত্যাশী কি নতুন কি পুরনি বুধবারে প্রার্থীর পেনেল লৈ দিল্লীলৈ যোৱাৰ পূৰ্বে ৰাজ্যিক বিজেপি সাক্ষাৎ টিকট প্ৰত্যাশী সমষ্টি পুনৰ নিৰ্ধাৰণ হোৱাৰ পিছত করিমগঞ্জ সমষ্টি অপেন হোৱাৰ বাবে শিলচৰ সমষ্টিৰ পৰা খেলাৰ মন মেলিছে সাংসদ কৃপানাথ মাল্লাই করিমগঞ্জ আমাৰ যে সিট আছিল আগতে ৰিজাৰ্ভ আছিলে মই এম পি আছিলোঁ এতিয়া এইটো অপেন হৈ গ'ল এতিয়া অপেন হোৱাৰ পিছতো আমি খেলিব পাৰোঁ প্ৰব্লেম নাই অপেন ফৰ অল যিকোনো মানুহ খেলিব পাৰে গতিকে পাৰ্টি যদি বিচাৰে মোক তাত দিব মই খেলিম একেদৰেই করিমগঞ্জ অথবা শিলচৰ সমষ্টিৰ পৰা টিকটৰ প্ৰবল দাবীদাৰ হিচাপে পৰিগণিত হৈছে বিজেপিৰ অনুসূচিত জাতিৰ সভানেত্ৰী মুন স্বৰ্ণকাৰ দলে টিকট প্ৰদান কৰিলে নিৰ্বাচন খেলিবলৈ সাজু মুন স্বৰ্ণকাৰ এইটো এটা কথা ঠিক দলে য'ত যেনেকৈ যি নিৰ্দেশ দিয়ে আমি কাৰ্যকৰ্তা হিচাপে কাম কৰি গৈ থাকোঁ সাংসদ পল্লৱ লোচন দাসৰ ৰিপৰ্ট কাৰ্ড বেয়া বাবে তেজপুৰ সমষ্টিৰ পৰা টিকট লাভৰ বাবে আশা প্ৰকাশ কৰিছে ঋতুপৰণ শৰ্মাই আৰু এটা সময়ত দলে মোক টিকট দিছিলোঁ 2011 চনত মই তেজপুৰ বিধানসভা সমষ্টিৰ প্ৰাৰ্থী আছিলোঁ আৰু তাৰপিছত বিভিন্ন দায়িত্বত এতিয়ালৈকে কাৰ্যনিৰ্বাহ কৰি আছোঁ দলে যি সিদ্ধান্ত দিয়ে সেয়া আমাৰ শিৰোধাৰ্য স্বাভাৱিকতে তেজপুৰ লোকসভা সমষ্টি বা শোণিতপুৰ জিলাৰ মোৰ দীঘলীয়া ৰাজনৈতিক সামাজিক বা শৈক্ষিক ক্ৰীড়াৰ লগত জড়িত অন্যান্য বিষয় লৈ পেলাই মোৰ এটা প্ৰত্যাশা আছিলে এওঁলোকৰ বাদেও যোৱাবাৰৰ দৰে এইবাৰো টিকট লাভ কৰাৰ আত্মবিশ্বাস প্ৰকাশ কৰিছে গুৱাহাটীৰ সাংসদ কৈনোচাই মই ভাবোঁ যে নিজৰ কৰ্তব্য পালন কৰি থাকিব লাগে কামৰ মাজেদিহে মানুহে ফলাফল পায় কিন্তু সাংসদ কুইনুচাৰ আশাত চেঁচা পানী ঢালিবৰ বাবে এইবাৰ গুৱাহাটী সমষ্টিৰ পৰা টিকট বিচাৰিছে ডক্টৰ বেদব্ৰত পাঠকে যদি ভগৱানে কৰে অসমৰ ৰাইজক সেৱা কৰিবৰ কাৰণে সদায় আগত আছো কোনে টিকট লাভ কৰিব সেয়া সকলো নিৰ্ভৰ কৰিব ৰাষ্ট্ৰীয় নেতৃত্বৰ ওপৰত কিন্তু দিল্লীৰ বৈঠকৰ পিছতেই বিজেপিয়ে ঘোষণা কৰিব প্ৰথমখন তালিকা কেমেৰা পাৰ্চন সঞ্জয় বৰাৰ সৈতে হিৰকজ্যোতি মালাকৰৰ ৰিপৰ্ট News18 অসম নৰ্থ ইষ্ট কি কংগ্ৰেছ কি বিজেপি মুখ্য কাৰ্যালয়ত টিকট প্ৰত্যাশীৰ ভিৰ বাজপেয়ী ভৱনত টিকটৰ আশাত বন্দী নেতা সাংসদ সমাগত নিৰ্বাচন দিল্লীলৈ যোৱাৰ আশাত বন্দী এতিয়া বিজেপিৰ সাংসদ অথবা কাৰ্যকৰ্তা যাৰ বাবে এতিয়া বিজেপিৰ ৰাজ্যিক কাৰ্যালয়ত ভিৰ বাঢ়িছে টিকট প্ৰত্যাশী কি নতুন কি পুৰণি বুধবাৰে প্ৰাৰ্থীৰ পেনেল লৈ দিল্লীলৈ যোৱাৰ পূৰ্বে ৰাজ্যিক বিজেপি সাক্ষাৎ টিকট প্ৰত্যাশী সমষ্টি পুনৰ নিৰ্ধাৰণ হোৱাৰ পিছত করিমগঞ্জ সমষ্টি অপেন হোৱাৰ বাবে শিলচৰ সমষ্টিৰ পৰা খেলাৰ মন মেলিছে সাংসদ কৃপানাথ মাল্লাই করিমগঞ্জ আমাৰ যে সিট আছিল আগতে ৰিজাৰ্ভ আছিলে মই এম পি আছিলোঁ এতিয়া এইটো অপেন হৈ গ'ল এতিয়া অপেন হোৱাৰ পিছতো আমি খেলিব পাৰোঁ প্ৰব্লেম নাই অপেন ফৰ অল যিকোনো মানুহ খেলিব পাৰে গতিকে পাৰ্টি যদি বিচাৰে মোক তাত দিব মই খেলিম একেদৰেই করিমগঞ্জ অথবা শিলচৰ সমষ্টিৰ পৰা টিকটৰ প্ৰবল দাবীদাৰ হিচাপে পৰিগণিত হৈছে বিজেপিৰ অনুসূচিত জাতিৰ সভানেত্ৰী মুন স্বৰ্ণকাৰ দলে টিকট প্ৰদান কৰিলে নিৰ্বাচন খেলিবলৈ সাজু মুন স্বৰ্ণকাৰ এইটো এটা কথা ঠিক দলে য'ত যেনেকৈ যি নিৰ্দেশ দিয়ে আমি কাৰ্যকৰ্তা হিচাপে কাম কৰি গৈ থাকোঁ সাংসদ পল্লৱ লোচন দাসৰ ৰিপৰ্ট কাৰ্ড বেয়া বাবে তেজপুৰ সমষ্টিৰ পৰা টিকট লাভৰ বাবে আশা প্ৰকাশ কৰিছে ঋতুপৰণ শৰ্মাই আৰু এটা সময়ত দলে মোক টিকট দিছিলোঁ 2011 চনত মই তেজপুৰ বিধানসভা সমষ্টিৰ প্ৰাৰ্থী আছিলোঁ আৰু তাৰপিছত বিভিন্ন দায়িত্বত এতিয়ালৈকে কাৰ্যনিৰ্বাহ কৰি আছোঁ দলে যি সিদ্ধান্ত দিয়ে সেয়া আমাৰ শিৰোধাৰ্য স্বাভাৱিকতে তেজপুৰ লোকসভা সমষ্টি বা শোণিতপুৰ জিলাৰ মোৰ দীঘলীয়া ৰাজনৈতিক সামাজিক বা শৈক্ষিক ক্ৰীড়াৰ লগত জড়িত অন্যান্য বিষয় লৈ পেলাই মোৰ এটা প্ৰত্যাশা আছিলে এওঁলোকৰ বাদেও যোৱাবাৰৰ দৰে এইবাৰো টিকট লাভ কৰাৰ আত্মবিশ্বাস প্ৰকাশ কৰিছে গুৱাহাটীৰ সাংসদ কৈনোচাই মই ভাবোঁ যে নিজৰ কৰ্তব্য পালন কৰি থাকিব লাগে কামৰ মাজেদিহে মানুহে ফলাফল পায় কিন্তু সাংসদ কুইনুচাৰ আশাত চেঁচা পানী ঢালিবৰ বাবে এইবাৰ গুৱাহাটী সমষ্টিৰ পৰা টিকট বিচাৰিছে ডক্টৰ বেদব্ৰত পাঠকে যদি ভগৱানে কৰে অসমৰ ৰাইজক সেৱা কৰিবৰ কাৰণে সদায় আগত আছো কোনে টিকট লাভ কৰিব সেয়া সকলো নিৰ্ভৰ কৰিব ৰাষ্ট্ৰীয় নেতৃত্বৰ ওপৰত কিন্তু দিল্লীৰ বৈঠকৰ পিছতেই বিজেপিয়ে ঘোষণা কৰিব প্ৰথমখন তালিকা কেমেৰা পাৰ্চন সঞ্জয় বৰাৰ সৈতে হিৰকজ্যোতি মালাকৰৰ ৰিপৰ্ট News18 অসম নৰ্থ ইষ্ট